আপুনি বিশেষ সম্প্ৰচাৰ চাবলৈ আৰম্ভ কৰিছে মই কৃপাঞ্চল ৰাজবংশে আপোনাক জনাবলৈ লৈছোঁ এখন হাই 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 আৰু বিৰাট হাই ভল্টেজ খেলৰ বিষয়ে ইণ্ডিয়া আৰু পাকিস্তান তাৰ বাহিৰে বেলেগ হাই ভল্টেজ খেল যেন এই পৃথিৱীতে নাই আপোনাক আজিৰ পৰা অন্তলৈকে জনাবলৈ চেষ্টা কৰি যাম যে আজিৰ খেলখন হাই ভল্টেজ হোৱাৰ পাছত কোন জিকিব পাৰে ইণ্ডিয়া জিকাৰ সম্ভাৱনা বেছি নে পাকিস্তান জিকাৰ সম্ভাৱনা বেছি কিহৰ কাৰণে পাকিস্তান জিকাৰ সম্ভাৱনা বেছি কাৰণ পাকিস্তানে এতিয়ালৈকে 29খন খেল খেলিছে কেতিয়াৰ পিছত খেলিছে নে ভাৰতে 58খন খেল খেলিছে কেতিয়াৰ পিছত খেলিছে কোন ফৰ্মত আছে কাক কাক সাল সলনি ঘটোৱা হৈছে কোনে কোনে কৰিব এইবাৰ ফাৰ্ষ্ট বেটিং এণ্ডিং বেটিং কোনে কৰিব ফাৰ্ষ্ট বল কোনে কৰিব সুইং বল আটাইখিনি চেষ্টা কৰিম আপোনালোকক জনাবলৈ আৰু আপোনালোকৰ মাজত যদি মোৰ কিবা ৰৈ যায় তেতিয়াহ'লে আপোনালোকে এড কৰিবলৈ নিশ্চয় নাপাহৰিব আহক এইখন খেলৰ আমি আগভাগতে অকণমান এক্সিট পলৰ দৰে চেষ্টা এটা কৰোঁ কেনেকৈ হ'ব পাৰে খেলখনত জয়ী কোন সেই বিষয়ে আমি কথা পাতিম হ'ব পাৰে নেকি বিধি পথালি দিয়া বৰষুণ এক প্ৰকাৰ অভিশাপ ভাৰতৰ বাবে বা অভিশাপ পাকিস্তানৰ বাবে আহক পাতোঁ কথা আৰম্ভণিতে খেলৰ কথা কোৱাৰ লগে লগে আপুনি হয়তো এই মুহূৰ্তত যদিহে কোনটো বয়সৰ হ'ব আপুনি নিজেই নিৰ্ধাৰণ কৰিব আমি এটা সময়ত আপোনাৰ নিশ্চয় মনত আছে শোয়েব আখতাৰে যেতিয়া বল কৰিবলৈ আহে শেহৱাগে যেতিয়া বেট লয় দ্ৰাবিড়ে যেতিয়া বেট লয় আৰু সেইখিনি সময়ৰ যিখন ভাৰত পাকিস্তানৰ খেল এতিয়াও গাৰ্ণম সিঁয়ৰি উঠে আৰু আপুনি নিশ্চয় সেয়াৰ অভিজ্ঞতাপুষ্ট যদিহে প্ৰজন্ম নতুন বা নতুনকৈ খেল চোৱা আৰম্ভ কৰিছে বা ভাৰত পাকিস্তানৰ খেল নতুনকৈ আৰম্ভ কৰিছে তেতিয়াহ'লে তেওঁলোকে হয়তো বৰ্তমানৰ সেই অলপমান গৰম গৰম হোৱা দেখিবলৈ পোৱা যায় কিন্তু এতিয়া বহুত কমিছে আগত ভাৰত পাকিস্তানৰ সেই 11জন যেন যুদ্ধ কৰিবলৈ আগবাঢ়ি যোৱা খেলুৱৈহে সেইকেইগৰাকী যেন একো একোগৰাকী খেলুৱৈৰ ৰূপত যোদ্ধা ভাৰতৰ আৰু তেওঁলোকৰ পাকিস্তানৰ ভোগ পিয়া সকলো বাদ সকলো কাম বন চাকৰি সকলো বাদ আমি স্কুল কেতিয়াবা মিছ কৰিছিলোঁ এতিয়া ক'বলৈ বেয়া লাগে সেইখিনি কথা ছাৰহঁতে যদি চাই তেতিয়াহ'লে তেওঁলোকে গম পাব ছাৰসকলে যদি চাই তেতিয়াহ'লে তেওঁলোকে শুনি বেয়া পাব এইটো কাম বেয়া কৰিছোঁ কিন্তু ইমান বেছি উত্তেজনা আছিল খেলক লৈ তাৰোপৰি ক্ৰিকেটৰ উপৰি ভাৰত আৰু পাকিস্তানৰ যদি খেল হ'ল সেইদিনাখন কাৰেণ্ট থাকক নাথাকক বেটাৰী লৈ অহা হ'ব এণ্টেনা ঘূৰোৱা হ'ব সময়তকৈ আধা ঘণ্টা আগত সকলোৱে চাকি ধূপ জ্বলাব ঘৰ দুৱাৰ মচি লেপি সমান কৰা হ'ব এঘৰৰ তাতে বেটাৰী থাকিব সেই ঘৰৰ তালৈকে যোৱা হ'ব আৰু সেই ঘৰৰ তাত চিঞৰ বাখৰ কৰা হ'ব কোনোবাই ঢোল আনিব কোনোবাই নাগাৰা আনিব কোনোবাই তাল আনিব আৰু হাৰিলে প্ৰত্যেকৰ ঘৰে ঘৰে সেইদিনাখন কণ্টন কাঠৰ এক পৰিৱেশ ঘৰত যেন কোনোবাই ভাত এমুঠিও পেটলৈ নাযায় যি বনাই থোৱা আছিল তেনেকৈয়ে বনাই থোৱা থাকিল মাহঁতে কেতিয়াবা কেতিয়াবা গম নাপাবও পাৰে সেইদিনাখন ভাত বনালেও ঘৰত কাৰো পেটলৈ ভাত নাযায় যেন আমি যুদ্ধ এখনত হাৰি আহিলোঁ এখন ডাঙৰ যুদ্ধত য'ত আমাৰ সমাজ সংস্কৃতি সকলো শেষ ভাৰত আৰু এতিয়া আগবাঢ়িব নোৱাৰিব ভাৰতৰ সকলো শেষ অৰ্থনৈতিক সামাজিক সকলো দিশ শেষ হৈ গ'ল কাৰণ পাকিস্তানৰ সৈতে হাৰি আহিল তেনেকুৱা এক অভিজ্ঞতাৰ পৰা আমি আগবাঢ়ি অহা বা দেখি অহা সেয়া হয়তো সিমান পৰিমাণৰ এতিয়া নাই আগতকৈ কমিছে কিন্তু ভল্টেজ চুলে এতিয়াও কাৰেণ্ট মাৰে হাইয়ে হৈ আছে কাৰণ সেই হাই ভল্টেজ খেলখন ভাৰত আৰু পাকিস্তানৰ বুলি কোৱাৰ লগে লগে সেয়া যিকোনো খেলেই হওক ক্ৰিকেটৰ সেয়া লাগিলে এছিয়া কাপেই হওক সেয়া লাগিলে ৱৰ্ল্ড কাপেই হওক সেয়া লাগিলে 2020 হওক কিন্তু আনন্দ উত্তেজনা কৌতূহল উৎসুকতা সমৰ্থন সকলো হাই সেইকাৰণেইতো এইখন হাই ভল্টেজ খেল আজি 3 বজাৰ লগে লগে আপুনি সাক্ষী হ'ব পাৰিব এই হাই ভল্টেজ খেলখনৰ 3 বজাত আৰম্ভ হ'ব এইখন খেল শ্ৰীলংকাত অকণমান তথ্য সহকাৰে আপোনাক জনাব লাগিব গতিকে কাগজখন হাতত লৈছোঁ পাল্লা খেল ইণ্টাৰনেশ্যনেল ক্ৰিকেট ষ্টেডিয়ামত আজি 3 বজাৰ লগে লগে খেলখন আৰম্ভ হ'ব হাই ভল্টেজ খেলখন আৰু এতিয়া এই মুহূৰ্তলৈকে আপোনাক মই জনাই থ'ব বিচাৰিছোঁ যে গুগলত গোটেই বিশ্ববাসীয়ে যেতিয়া ভোট কৰিছে ভোটিঙত ভাৰত আগুৱাই আছে নে পাকিস্তান আগুৱাই আছে ভাবক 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 কোন আগুৱাই থাকিব পাৰে আপোনাৰ মতে কোন 2 ছেকেণ্ড সময় আছে আপোনাৰ হাতত কোন আগুৱাই থাকিব পাৰে নিশ্চিত ৰূপত পাকিস্তান পিছুৱাই আছে ভাৰত আগুৱাই আছে আৰু ভাৰতে ভোটিং পাইছে এতিয়ালৈকে 63% 63% কৈছে যে ভাৰত হি জিতেগা আৰু বিপৰীতে 37% কৈছে না পাকিস্তান জিকিব নাজানো একেখিনি চাগে পাকিস্তানৰে হ'ব বা আমি কিন্তু এনেকুৱা ক'ব নোৱাৰোঁ যে অকল ভাৰতৰে ইয়াতে ভোটিং কৰিছে সকলোৱে ফালে কৰিছে কিন্তু আমি পাকিস্তানৰ কথা ক'লে কেতিয়াও পাকিস্তানক আগবাঢ়ি যাবলৈ যেন বহু ক্ষেত্ৰত আমি দিব নিবিচাৰোঁ ক্ৰিকেটৰ ক্ষেত্ৰততো মুঠেই নাই গতিকে এই ক্ষেত্ৰত এতিয়া গুগলত যেতিয়া সৰ্বস্তৰৰ লোকৰ আশা আকাংক্ষা সম্ভাৱনীয়তাত 63% ভাৰতৰ ফালে 37% পাকিস্তানৰ ফালে আছে ভোটিং কিন্তু ক'ব লাগিব যে 13খন খেল হ'ব ওৱান ডে ইণ্টাৰনেশ্যনেল এই 50 অভাৰৰ খেলখন ইতিমধ্যে কিন্তু এবাৰ খেলি উঠিছে পাকিস্তানে গতিকে পাকিস্তানৰ বাবে এটা প্লাছ পইণ্ট কাৰণ ODI এখন খেলিছে পাকিস্তানে আৰু হৰুৱাইছে নেপালক ভালকৈ হৰুৱাইছে যথেষ্ট আত্মবিশ্বাসী গতিকে হ'ব
পাকিস্তানৰ সেই ক্ষেত্ৰত কেপ্টেইন বাবৰ আজমে কিন্তু সেঞ্চুৰিও কোবাইছে গতিকে বাবৰ ভাৰতৰ কাৰণে আটাইতকৈ ডাঙৰ প্ৰত্যাহ্বান হ'ব পাৰে সন্দেহ নাই কব লাগিব পাকিস্তানৰ ষ্ট্ৰেং পইণ্টখিনিও কব লাগিব কাৰণ যুদ্ধ এখন যেতিয়া হয় সেই যুদ্ধত যেতিয়া সকলো উঠি পৰি লাগে আৰু সকলোৱে যেতিয়া চৰ্চা কৰে নিশ্চয় দুয়োটা দলেই শক্তিশালী হয় সেইকাৰণেইতো সকলোফালে চৰ্চা চলে গতিকে পাকিস্তানৰ প্লাছ পইণ্টকেইটা কৈ নল'লে নহ'ব বাবৰ আজমে চেঞ্চুৰি কোবাইছে আৰু চেঞ্চুৰি কোবোৱা বাবৰ আজমে যে ভাৰতৰ বিৰুদ্ধেও চেঞ্চুৰি কোবাই নিদিব তাৰ কি মানে আছে কোবাইটো দিব পাৰে গতিকে এই ক্ষেত্ৰত বিৰাট কোহলিয়ে এটা কথা কৈছে খেলৰ আগতে যে পাকিস্তানৰ বলিং যিটো ফিল্ড বলিং ছাইট ভাৰততকৈ কিন্তু বেছি ভাল নিজে কিন্তু বিৰাট কোহলিয়ে সেইটো কথা কৈছে দলটোক ইতিমধ্যে কৈছে যে আমি বলিঙৰ দিশটোত গুৰুত্ব দিব লাগিব সিহঁতৰ বলিঙৰ কথাখিনি আমি ভালকৈ জানিব লাগিব আৰু আমাৰ যাতে বেটিং অপ্ৰতিৰোধ হয় আমি যাতে বেটিং বিৰাট ভাল কৰিব পাৰোঁ সেই কথাত যাতে আমি সদায় গুৰুত্ব দিওঁ আমি টীমটোৱে দিবই লাগিব তেতিয়াহে এছিয়া কাপৰ এই তিনি নম্বৰ খেলখনত পাকিস্তানৰ বিৰুদ্ধে তিনি নম্বৰ হওক চাৰি নম্বৰ হওক দহ নম্বৰ হওক বাৰ নম্বৰ তেৰ নম্বৰ হওক সেয়া এটা বেলেগ উত্তেজনা কিন্তু ভাৰত আৰু পাকিস্তানৰ খেল হওক এক নম্বৰে হওক পঞ্চাছ নম্বৰে হওক যিটো উত্তেজনা হয় ক্ৰিকেট প্ৰেমীৰ মাজত দুয়োখন দেশৰ মাজত সেয়া বেলেগ কোনো খেলত কেতিয়াও ক'তো দেখা নাযায় গতিকে বিজ্ঞাপনৰ ক্ষেত্ৰতে হওক ট্ৰেণ্ডিঙৰ ক্ষেত্ৰতে হওক কথা বতৰাৰ ক্ষেত্ৰতে হওক মিমৰ ক্ষেত্ৰতে হওক সকলোৰে মাজত উৎকণ্ঠাৰ ক্ষেত্ৰতে হওক সকলো হাই এতিয়া এতিয়া আপোনাক কোহলিৰ কথা যিহেতু কৈ আহিছিলোঁ কোহলিক লৈ পাকিস্তানে সদায় বহু বেছি মিম বনাই থাকে আৰু ভাৰতেও তাৰ প্ৰত্যুত্তৰত মিম বনাই থাকে ছ'চিয়েল মিডিয়াত ট্ৰেণ্ডত হৈয়ে থাকে এতিয়া এটা মিম অলপ আগতে দেখা গ'ল যে আমি কোনো কয়দী নহয় কিন্তু আপোনালোকৰ ডেডি হয় বিৰাট কোহলি নতুনকৈ এটা ৰিলছ ওলাইছে মই সমস্তখিনি আপোনাক কৈ দিব বিচৰা নাই আপুনি চালে নিশ্চয় গম পাব মিম এটা বনাইছে বিৰাট কোহলিক লৈ সকলোৰে চিন্তা তাত থকা ইউটিউবাৰ্ছসকলে তাত থকা ছ'চিয়েল মিডিয়াৰ যিসকল ইনফ্লুৱেঞ্চাৰ সকলোৰে মন মুখত খালি এটাই কথা কোহলিকো হটাও স্কেবাদ দেখাও কোহলি ওপৰত সকলোৰে দৃষ্টি নিবদ্ধ থাকে অৱশ্যে অকল পাকিস্তানৰ ক্ষেত্ৰত খেলৰ ক্ষেত্ৰতে নহয় ইণ্ডিয়া টীমে য'তে খেলিবলৈ যায় কোহলিৰ ওপৰত সকলোৰে দৃষ্টি নিবদ্ধ থাকে বিৰাট কোহলি গেম চেঞ্জাৰ যিটো সময়ত এম এছ ধোনীৰ ওপৰত প্ৰত্যেকে দৃষ্টি নিবদ্ধ ৰাখিছিল এতিয়া তেখেতে অৱসৰ লোৱাৰ পিছত এতিয়া কোহলিৰ ওপৰত দৃষ্টি নিবদ্ধ সকলোৱে ৰাখে ছুপাৰমেন ক্ৰিকেটৰ এগৰাকী বিৰাট কোহলি গতিকে বিৰাট কোহলিৰ ক্ষেত্ৰত যেতিয়া যোৱাবাৰ 2020ত পাকিস্তানক যে ধুইছিল যে পাকিস্তানে পাহৰিবতো নোৱাৰে ইমান বেয়াকৈ ধুইছিল গতিকে এইবাৰ কিন্তু ভাৰতক ধুবলৈ অকণমান কুণ্ঠাবোধ নকৰিব সাজু হৈয়ে আহিব ছাৰ্ফ লৈ যত যিমান ধুব পৰা সামগ্ৰী আছে সকলো লৈ তেওঁলোকে ৱাশ্বিং মেচিনত ভৰাই ভাৰতক যদি ধুব পাৰে তেনেহ'লে পাকিস্তান জয়জয়ময় মই কিন্তু সেয়া হ'বলৈ জানো দিব ভাৰতে সেয়া কোনো কাৰণত হ'বলৈ দিয়া নহ'ব হ'বও নোৱাৰে কাৰণ আমাৰ ক্ষেত্ৰত আছে বিৰাট কোহলি আমাৰ লগত আছে ৰোহিত শৰ্মা আমাৰ সৈতে আছে দ্য অলৰাউণ্ডাৰ জাদেজা আৰু কোন কোন আছে আমাৰ সৈতে থুৰতে আপোনাক জনাই দিছোঁ ইতিমধ্যে আমি জনাইছোঁ ৰোহিত শৰ্মা যিগৰাকীয়ে প্ৰতিনিধিত্ব কৰিব যিগৰাকী অধিনায়ক হ'ব ভাৰতীয় ক্ৰিকেট দলটোৰ তাৰ পাছতে বিৰাট কোহলি শ্ৰেয়াস আয়াৰ অলৰাউণ্ডাৰ কে এল ৰাহুল থাকিব এইবাৰ খেলখনত আজিৰ খেলখনত শুভমন গিল সূৰ্য কুমাৰ যাদৱ তিলক বৰ্মা ঈশান কিষাণ আৰু থাকিব হাৰ্দিক পাণ্ডিয়া ভাইচ কেপ্টেইন উপ অধিনায়কগৰাকী থাকিব ৰবীন্দ্ৰ জাদেজা যিগৰাকীৰ কথা ইতিমধ্যে আপোনাক জনাইছোঁ অক্ষৰ পেটেল থাকিব সৰদুল ঠাকুৰ থাকিব জছপ্ৰীত বুমৰাহ বুম বুম বুমৰাহ আৰু বুমৰাহৰ বলিং বুমৰাহ থকাৰ বাবে স্বস্তি নিশ্চা খেলিছে বুমৰাহে থকা সৰকা কৰিব বুলি সকলো আশাবাদী হৈ আছে পাকিস্তানৰ বেটিঙক থকা সৰকা কৰিবৰ কাৰণে আৰু বাবৰ আজমৰ উইকেট ল'বৰ কাৰণে যেন বুমৰাহ এতিয়াৰ পৰাই বুম বুম ৰেডি হৈ আছে আৰু সকলো এতিয়া এই ধৰণৰে মিম চলি আছে আপুনি যদি ছ'চিয়েল মিডিয়া ট্ৰেণ্ডিঙত চাই তেতিয়াহ'লে এই ধৰণৰে মিম চলি আছে আজি কেৱল ভাৰত পাকিস্তান অলপমান আগলৈকে আদিত্য এলবান আছে আদিত্য এলবান উৎক্ষেপণ হোৱাৰ পাছত ৱৰ্ল্ড ৱাইড চৰ্চাৰ বিষয় ভাৰত পাকিস্তানৰ এছিয়া কাপ তিনি বজাৰ লগে লগতে আছে মহম্মদ শামি মহম্মদ সিৰাজ কুলদীপ যাদৱ আৰু প্ৰসিদ্ধ কৃষ্ণ এগৰাকী বিৰাট ভাল খেলুৱৈ যোৱাবাৰে তেখেতে খেলত যথেষ্ট সন্তোষজনক পৰিদৰ্শন কৰিছে তেখেতক নতুনকৈ ইয়াত আজিৰ এই খেলখনত লোৱা হৈছে গতিকে তেওঁক লৈ যথেষ্ট আশাবাদী হ'ব ভাৰতীয় দলটো তেওঁৰ বলিঙক লৈ যথেষ্ট আশাবাদী হ'ব দলটো আৰু সঞ্জু ছেমছন থাকিব সহায়ক হিচাপে যিকোনো মুহূৰ্তত প্ৰয়োজন হ'লে তেখেতে ট্ৰেভেলিং পাৰ্টনাৰ হিচাপে থাকিব প্ৰয়োজনত তেখেত আহিব এয়া হৈছে ভাৰতৰ এই দলটো যিটো দল সাজু হৈ আছে ইণ্ডিয়ান ক্ৰিকেট টীমটো
সমান্তৰালকৈ একে সময়তে মই পাকিস্তানৰ কৰিব বিচাৰিছো এবাৰ পাকিস্তানৰ কোন কোন খেলবে থাকিব ক্যাপ্টেন বাবৰ আজম যিগৰাকী হৈছে এই মুহূৰ্তৰ আটাইতকৈ পাকিস্তানৰ শক্তিশালী বেটছমেন অলরাউন্ডাৰ ক্যাপ্টেন তাৰ পাছতে আছে আব্দুল্লাহ সফিক ফখৰ জামান ইমামুল হক সলমান আলী আঘা ইফতিকার আহমেদ মোহাম্মদ রিজওয়ান মোহাম্মদ হারিস সাদাব খান মোহাম্মদ নওয়াজ আর এনেকৈ একেগৰাকী খেলুৱৈ থাকিব পাকিস্তানৰ গতিকে পাকিস্তানৰ বিষয়ে বৰ বিশেষ চিন্তা চৰ্চা কৰিবলগা নাই অৱশ্যে পাকিস্তান ইনেও হাৰিব তেনেও হাৰিব সেই কথা আমি সকলোৱে জানো কিন্তু ইণ্ডিয়াৰ যে জিকিব লাগিব আমি এটা যদি ৰিপৰ্ট চাব বিচাৰোঁ যে ইমান দিনে ভাৰত আৰু পাকিস্তানৰ মাজত যিমান কেইখন ওৱান ডে ইণ্টাৰনেশ্যনেল হৈছে এছিয়া কাপ হৈছে এছিয়া কাপত কোনে কিমানবাৰ জয়লাভ কৰিছে এতিয়ালৈকে ভাৰত আৰু পাকিস্তানে এছিয়া কাপ 13খন খেলিছে আৰু স্বাভাৱিকতে আপুনি কওক এই 13খনত বেছি কোনে জিকিছে পাকিস্তান নে ভাৰত ভাৰতে জিকিছে এতিয়ালৈকে 7খন আৰু পাকিস্তানে মাত্ৰ 5খন যি হওক বেছি এটা ডিফাৰেঞ্চ নাই বহুত বেছি ফুলিবও নালাগে কিন্তু হ'লেওতো আমি দুখনত আগত আছোঁ 7খন আমি জিকিছোঁ 5খন পাকিস্তানে জিকিছে আৰু ছেপ্টেম্বৰ 2018ত শেষৰখন ভাৰত পাকিস্তানৰ খেল হৈছিল 9 উইকেটত আকৌ ভাৰত জিকিছে আৰু এই ক্ষেত্ৰত যিহেতু ভাৰতৰ ওপৰত দৃষ্টি নিবদ্ধ থাকিব আমাৰ গতিকে ৰোহিত শৰ্মাই এতিয়ালৈকে কিমান ৰান কৰিছে এছিয়া কাপত হাইয়েষ্ট আপোনাক জনাম বিৰাট কোহলিয়ে কিমান কৰিছে হাইয়েষ্ট আপোনাক জনাম পাকিস্তানৰ কোনে কৰিছে কিমান হাইয়েষ্ট জনাবলৈ লৈছোঁ এই ক্ষেত্ৰত ৰোহিত শৰ্মা আটাইতকৈ বেছি আছে তেওঁ 4খন মেটচ খেলিছে এতিয়ালৈকে তেওঁ এতিয়ালৈকে টোটেল ৰানচ কৰিছে 367 367 ৰান কৰিছে 4খন মেটচত বিৰাট কোহলিয়ে 3খন মেটচত 206 ৰান কৰিছে হাইয়েষ্টখিনি ধৰা হৈছে কম ৰানৰখিনি ধৰা হোৱা নাই ইয়াত বীৰেন্দ্ৰ সেহৱাগ যিগৰাকী ইণ্ডিয়া পাকিস্তানৰ খেল বুলি ক'লে বীৰেন্দ্ৰ সেহৱাগ দ্ৰাবিড় ৰাহুল দ্ৰাবিড় এওঁলোকৰ সৌৰভ গাংগুলী এওঁলোকৰ বেটিং বেটিং বিস্ময় সকলোকে সদায় ভবাই তুলিছিল আৰু এইবাৰ বীৰেন্দ্ৰ সেহৱাগৰ যদি 4খন মেটচৰ কথা কওঁ 179 ৰানচ কৰিছে হাইয়েষ্ট আৰু পাকিস্তানৰ ক্ষেত্ৰতো কিন্তু কম নহয় আপোনাৰ চাগে শোয়েব মালিক মনত আছে শোয়েব মালিকে 428 ৰান কৰিছে অৱশ্যে ভাৰততকৈ বেছি কিন্তু তেওঁ খেলিছেও 5খন মেটচ একেদৰে ইউনুছ খানে 238 ৰান কৰিছে 4খন মেটচত খেলি আৰু মহম্মদ হাফিজ 180 ৰান কৰিছে 2খন মেটচ খেলি আৰু একেদৰে ভাৰত পাকিস্তানৰ মাজত এছিয়া কাপত এতিয়ালৈকে আটাইতকৈ বেছি উইকেট লোৱা বলাৰগৰাকী হৈছে নানা দাদন অনিল কুম্বলে তেখেতে 7টা উইকেট লৈছে 4খন মেটচত আৰু পাকিস্তানৰ ক্ষেত্ৰত যদি হায়েষ্ট চাবলৈ যোৱা যায় তেনেহ'লে 4খন মেটচতে 8টা উইকেট লৈছে এটা উইকেট ভাৰততকৈ বেছি লৈছে ছৈয়দ আজমলে আৰু একেদৰে এই খেলখনক লৈ বহুকেইটা জল্পনা কল্পনা চলি আছে সেই জল্পনা কল্পনাকেইটাৰ ভিতৰত হৈছে আকাশ চোপ্ৰাই ইতিমধ্যে কৈছে যে বেটিং যোনে কৰিব আগত সিয়ে জিকিব সেইটো দলে জিকিব শোয়েব আখতাৰো একেলগে সেইখিনি কথাই কৈছে যে যদিহে প্ৰথমতে বেটিং পাকিস্তানে কৰে তেনেহ'লে হাতুৰিৰে কোবোৱা দি দলটোৰ কোবাব পাৰিব পাকিস্তানে আনহাতে হৰভজন সিঙৰ নাম যিহেতু লৈ থকা গৈছে হৰভজন সিঙে কৈছে যে বিৰাট কোহলি আৰু ৰোহিত শৰ্মাই যদি ভালকৈ নেখেলে তেতিয়াহ'লে কিন্তু দলটোৰ কাৰণে অসুবিধা আছে বাকী কেইগৰাকী ভাল খেলিব যাতে যাৰ ওপৰতো তেওঁৰ আস্থা আছে কিন্তু ৰোহিত শৰ্মা আৰু বিৰাট কোহলিৰ ওপৰত যথেষ্ট বেছি আশা আছে কাৰণ বেটিং পিচ সেইখন ভালকৈ বেটিং কৰিব লাগিবই মাষ্ট যেতিয়াই আহি যায় খবৰ যেতিয়াই আহি যায় কথা ইণ্ডিয়া পাকিস্তান সেই ক্ষেত্ৰত কেৱল মনৰ পৰা এটাই কথা যিয়ে নহওক যেনেকুৱাই নহওক টীম ইণ্ডিয়া সদায় লজিকত আমি নচলোঁ চব সময়ত লজিক নচলে কেতিয়াবা কেতিয়াবা মেজিক চলে নমস্কাৰ